দৰ্শকসকল, আজি আমাৰ ষ্টুডিঅ'ত আমি আমন্ত্ৰণ জনাই আনিছোঁ আন্তৰ্জাতিক খ্যাতিসম্পন্ন নৃত্য প্ৰতিয়োগী আৰু সংগীত নাটক একাডেমীৰ বিস্মিলা খা বঁটা বিজয়ী, যুৱ বঁটা বিজয়ী ডক্টৰ মেনকা পিপি বৰা, আপোনাক ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ। নমস্কাৰ, ধন্যবাদ। আৰু আপোনাক প্ৰথমে সুধিব বিচাৰিম, অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ আৰ্টিষ্ট ইন ৰেচিডেন্স হিচাপে মনোনীত হৈছিলে আপুনি, গতিকে কেনেকুৱা অনুভৱ সেইখিনি সময়ত? মোৰ খুব ভাল লাগিছিলে। এইটো অলপতে আজি কিছু মাহৰ আগত আমি কিছুমান কথা হৈ আছিলে। আজি দুবছৰ ধৰি মই অক্সফৰ্ড বিশ্ববিদ্যালয়ত উইনগেট জলপানী পাই পেলাই মই কিছুমান গৱেষণা কৰি আছিলোঁ এথ'মিউজিকলজি বুলি। এথ'মিউজিকলজি ইজ দ্য ষ্টাডি অফ ৱৰ্ল্ড মিউজিক এণ্ড ডান্স। লণ্ডনৰ গৱেষণাৰ কথালৈ আহোঁ পুনৰ। সংস্কৃত মেনুস্ক্ৰিপ্ট আৰু ৱেষ্টাৰ্ণ মেনুস্ক্ৰিপ্ট লৈ যি ক্ৰছ ৰিচাৰ্চ কৰিছিলে আপুনি, সেই বিষয়ে অকণমান জানিব বিচাৰিম, কেনেদৰে ভাবিলে এই কথাটো? বডলিয়ান লাইব্ৰেৰী, খুব ডাঙৰ লাইব্ৰেৰী এটা আছে। 1700 শতিকাৰ শ্ৰীহস্ত মুক্তাৱলী বুলি এখন টেক্সট, যিটো শুভংকৰ কবিয়ে লিখিছিলে, হস্তৰ ওপৰত, জেষ্টাৰ্ছ, মুদ্ৰা, এখন অতি পুৰণা সংস্কৃত। মোৰ ষ্টাডি কৰিছিলে এইখন টেক্সট, কোনো ষ্টাডি কৰা নাছিলে। অক্সফৰ্ড লিটাৰী ফেষ্টিভেলত তেওঁলোকে মোক আমন্ত্ৰিত কৰিছিলে, তুমি ডেমনষ্ট্ৰেশ্যন দেখুৱাই পেলাই যে হস্তটো কেনেকৈ মানে এটা টেক্সটো ভিজুৱেলাইজ কৰিব পাৰে। আমন্ত্ৰণ জনাইছিলে, গতিকে সেই বিষয়ে জানিব বিচাৰে। এডিনবাৰা মহোৎসৱ খুব বিশ্ববিখ্যাত অনুষ্ঠান। মই খুব আনন্দিত হৈছিলোঁ যে মই প্ৰথমগৰাকী অসমীয়া শিল্পী হিচাপে মোক মই গৈছিলোঁ তাত। আপুনি যেতিয়া শাস্ত্ৰীয় নৃত্য পৰিৱেশন কৰে তেতিয়া মাজুলীক আপুনি উপস্থাপন কৰিছে আৰু বহুতো হয়তো নাগৰিকে পৰ্যটকে দেখিছে আৰু আকৰ্ষিত হৈছে মাজুলীৰ প্ৰতি, এই বিষয়ে জানিব বিচাৰিম অকণমান। আমাৰতো সত্ৰীয়া কলা বহুত বছৰ ধৰি তেওঁলোকে মাজুলীৰ ভকতসকলে, গুৰুসকলে ধৰি ৰাখিছে আৰু এইটো আমি কথা সদায় মই বক্তৃতা যেতিয়া দিওঁ মই সদায় কওঁ। আৰু বহুত তেওঁলোকে গম পাই পেলাই বহুতো আহিব বিচাৰিছে, অসম চাব বিচাৰিছে, অসমলৈ, অসমৰ চাহ মই সদায় লৈ যাওঁ। চাহ মই যেতিয়া নাচত যাওঁ তাত অসমৰ পৰা, বিশেষকৈ মোৰ বন্ধু অসমৰ পৰা বহু বস্তু লৈ গৈছে আপুনি। চাহটো মই সদায় নিওঁ আৰু ইংলেণ্ডত বেছি মানে প্ৰিয় তেওঁলোকে, কাৰণ চাহ খাই ভাল পায়। কিন্তু এই অসমৰ চাহটো CTC বুলি কয়, ছেকেণ্ড ফ্লাছ, বিভিন্ন ধৰণৰ অসমৰ চাহ খুব মানে ৰিচাৰ্চ কৰি কৰি লৈ যাওঁ। সংগীত নাটক একাডেমীৰ যেতিয়া বিস্মিলা খা বঁটা, যুৱ বঁটা আপুনি পাইছিলে, নিশ্চয় উৎসাহিত হৈছিলে আপুনি? মই খুব সুখী হৈছিলোঁ যে ইমান ডাঙৰ এটা বঁটা মোক দিলে। ভাৰতীয় নৃত্য ধাৰাত বহুতো আছে, ধাৰা ফৰ্ম আছে, ডান্স ফৰ্ম, কিন্তু আপুনি সত্ৰীয়া নৃত্যটো কেলৈ বাছি ল'লে বিশ্ব দৰবাৰত প্ৰতিষ্ঠাৰ কাৰণে? অসমীয়া হোৱাৰ বাহিৰা আন কি কাৰণ আছে? সুন্দৰ এটা ট্ৰেঞ্জিশ্যন ফ্ৰম দ্য মেইল টু দ্য ফিমেল, এনেইটো এতিয়াও সত্ৰত পুৰুষসকলে কৰা হয়, মহিলাসকলৰ। ইটছ এ ৱাণ্ডাৰফুল জেণ্ডাৰ ট্ৰেঞ্জিশ্যন, যিটো মই আই এম ভেৰি ফেচিনেটেড, আৰু এতিয়াও এইটো আমাৰ লিভিং ট্ৰেডিশ্যন বুলি কয়, এতিয়াও কৰি আছে। আৰু আপুনি কিংষ্টন ইউনিভাৰ্চিটিত এক কম্পেৰিটিভ ষ্টাডিৰ বিষয়ে গৱেষণা কৰিছিলে, সেই বিষয়ে অকণমান জানিব বিচাৰে। সেইটো মই 2009-10 চনত আৰম্ভ কৰিছিলোঁ, মোক তেওঁলোকে আমন্ত্ৰিত কৰিছিলে লেকচাৰ ইন ডান্স হিচাপে। I was very pleased as an Indian. যেতিয়া লণ্ডনত খুব ব্যস্ত হৈ থাকে আপুনি, কিন্তু তাৰ মাজতে অসমক মিছ কৰে, অসমৰ কথা মনত পৰে আৰু ডক্টৰ ভূপেন হাজৰিকাৰ কথাও মনলৈ আহে নিশ্চয়। আৰু আপোনাক 2004 চনতে চিত্ৰলেখা বুলি কৈছিলে ডক্টৰ ভূপেন হাজৰিকাই, তেওঁৰ সান্নিধ্যৰ বিষয়ে অকণমান জনাব নেকি? মই ভূপেন বৰদেউতা বুলি মাতিছিলোঁ, মোৰ দেউতাৰ লগত খুব ভাল বন্ধু আছিলে, বহুত বছৰ আগত প্ৰায় আমাৰ ঘৰলৈ আহিছিলে। শাস্ত্ৰীয় সংগীত নৃত্য হওক কঠিন হয় আৰু এটি গীত বাছি লওঁতে বহুত কঠিন হয়, তাত যেতিয়া এক্সপ্ৰেশ্যন দিয়ে, মুদ্ৰা দিয়ে, বহুত কঠিন হয়, কেনেদৰে বাছি ল'লে গীতটি? লিৰিক ইমান ষ্ট্ৰং নহয়, প্ৰতিটো শব্দ বিস্তীৰ্ণ পাৰ, এইটো মোৰ কাৰণেও এটা শিকিবলগীয়া কথা যে কেনেকৈ শব্দবোৰ তেওঁ মানে বাছি লৈছিলে। ঠিক আছে, আপুনি এই গীতটিৰ কথা যিহেতু ক'লে আমি অকণমান চাব বিচাৰিম আপোনাক, যিহেতু ইয়াতে সুবিধা নহ'ব তথাপি অকণমান চাব বিচাৰিম আপোনাৰ নৃত্য ভংগীমা। অসংখ্য জনরে হাহাকার শুনিও নিঃশব্দে নীরবে বুঢ়ালুইত তুমি বুঢ়ালুইত বোমা কিয়। সঁচাই খুব সুন্দৰ আছিলে, নিশ্চয় তেখেতৰ আত্মাই শান্তি পাওক, আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আপোনাক এইখিনিতে সুধিব বিচাৰিম, আপোনাৰ মাতৃয়ে কলাভূমিৰ জৰিয়তে শাস্ত্ৰীয় নৃত্যৰ প্ৰশিক্ষণ দি আছে, গতিকে আপোনাৰো ইচ্ছা যায়নে অসমলৈ আহি অসমীয়া আৰু এগৰাকী মেনকা পিপি বৰাৰ জন্ম হওক? আমি যদি শাস্ত্ৰীয় নৃত্যটোক যদি মানে বিশ্ব দৰবাৰত স্থাপন কৰিব লাগিব, আমি খুব ভালভাৱে, গভীৰভাৱে, পাৰফেকশ্যন উইথ প্ৰফেচনেলিজিম আমি আনিব লাগিব। সেইটো আমাৰ এতিয়া অসমত খুব কম, অসমত যিটো চৰ্চা হৈ আছে, আপুনি সন্তুষ্ট নে নিজে? মই সন্তুষ্ট মই নহওঁ বুলিয়ে ক'ব বিচাৰিছোঁ, কাৰণ বহুতখিনি আমি শিকিবও লাগিব, ময়ো নিজে শিকিব লাগিব, মই কোনো পণ্ডিত নহয়। সত্ৰীয়া নৃত্যক আমি দেখিছোঁ কিছু চামেহে আগুৱাই যোৱাত সহায় কৰি আহিছে, কিন্তু তাৰ কাৰণে ছাপৰ্টৰ আৰু অলপ বেছি প্ৰয়োজন বুলি ভাবেনে, ধৰক চৰকাৰৰ বা বেলেগ ধৰণৰ ছাপৰ্ট? হয়, চৰকাৰৰ ছাপৰ্ট লাগে, হয়, আৰু লগতে আমি আমাৰ মেণ্টেলিটি, আমি আই থিংক উই হেভ টু চেঞ্জ আৱাৰ পাৰ্সপেক্টিভ। আপুনি যিমানখিনি কাম কৰিলে তাক লৈ আমিতো গৌৰৱ কৰোঁ, কিন্তু আহিবলগীয়া কিছুমান প্ৰজেক্টৰ কথা জানিব বিচাৰিম, যেনেদৰে তেলেগু ফিল্ম ফেষ্টিভেলত আপুনি নৃত্য, খুব ডাঙৰ তেলেগু ফিল্ম ফেষ্টিভেল এৱাৰ্ড হয়,
তোতা তারিণী এনেকুৱা কমল হাসান এনেকুৱা মাতিব তেওঁলোকে তেওঁলোকে কৈছে যে তুমি এটা ইনগ্ৰেশ্যনৰ এটা নাচ আমাৰ কাৰণে কৰি দিয়া ভাৰতনাট্যমে যিমানখিনি সমাদৰ লাভ কৰিছে চাগে সত্ৰীয়া নৃত্য ইমানখিনি পৰা নাই আপুনি ভাবেনে তেনেকে মই ভাবিছো এতিয়া যদি দুৱাৰবোৰ খোলে সেইটো লেভেলত তেতিয়া মানুহে আৰু বেলেগ ধৰণে চাব আপোনাৰ মাতৃ কথা ক'লে সংগীত নাটক একাডেমী বিজয়ী তেখেতৰ কথা উল্লেখ নকৰিলে নহ'ব চাগে আমাৰ অনুষ্ঠানটো আধুৰা যেন লাগিব যেতিয়া আপুনি পাৰফৰ্ম কৰে তেখেতৰ লগতো কৰে চাগে পাৰফৰ্ম তেতিয়া অকণমান হ'লেও নাৰ্ভাছনেছ থাকে নে আমি সদায় অকণমান দল কাজিয়া কৰোঁ মাজে মাজে আজিকালি আৰু বেছি হৈছে অলপ মই মোৰ ষ্টাইলটো অকণমান বেলেগ তেখেতৰ ষ্টাইল বেলেগ সেইটো নাই হোৱা And she is amazing, you know, she brings something else to the stage. আপুনি এগৰাকী ইউথ আইকন হয় অসমৰ পৰা গতিকে যুৱক যুৱতীসকলক কি ক'ব সত্ৰীয়া নৃত্যক কেনেদৰে আঁকোৱালি লোৱাটো বিচাৰিব তেওঁলোকে এইটোৱে বিচাৰোঁ যাতে আৰু গভীৰভাৱে যাতে গৱেষণা কৰাৰ এটা মানে ইচ্ছা থাকে আৰু লৈ যাব পাৰে বাহিৰলৈ চাতে চাতে আমাৰ অনুষ্ঠানৰ শেষৰ ফালে আহিছোঁ আৰু আপোনাক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰিছোঁ আহিবলগীয়া প্ৰতিটো প্ৰজেক্টৰ কাৰণে থেংক ইউ মোক মাতি অনাৰ কাৰণে অশেষ ধন্যবাদ ভাল লাগিলে আজি কথা পাতি পেলাই ধন্যবাদ দৰ্শকসকল ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচনে আৰু মই মানিষাই বিদায় লৈছোঁ ধন্যবাদ